Namaskar, evening headlines. Hello, swagot. Tomorrow studio at my papori. Our pratham to khobar. Ponsasto ka nidia babi. Jubokok hoytar oposesta. Mohanogori bamuni modamote sansolokor ghotona hongkotito hose. Bladere dingi kati hoytar oposesta as on jubokok. Guru tor bhabi ahoto jubok zon utor jutinogor jitu kolitabuli zaniba paragose. Hongkot jonok obosta jubok zonok sanmari hospital protikorwa hose. Sanmari aroki jalot akromon kari jubok kuhol nogor jitumoni kolita. আক্রমণ কারী যুবক জনে বিচাৰিছিল 50 টকা দিবলে অমান্তি হোৱাৰ বাবে এগৰাকী যুবকক আক্রমণ কৰে 50 টকা নিদিয়াৰ বাবে যুবকক হত্যাৰ অপচেষ্টা কৰে আৰু মহানগৰী বামুনী মৈদামত এই সাঞ্চলকৰ ঘটনা সংঘটিত হৈছে এটা অতি ভয়ংকৰ ঘটনা সংঘটিত হৈছে ব্লেডৰে ডিঙি কাটি হত্যাৰ অপচেষ্টা কৰে এজন যুবকক যুবকজন জ্যোতি নগৰৰ জিতু কলিতা বুলি জানিব পৰা গৈছে সংকটজনক অৱস্থা যুবকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে জানমাৰি আৰক্ষী জালত পৰিছে আক্রমণকাৰী যুবক কুহল নগৰৰ যুবকজন ইতিমধ্যে জালত পৰিছে আৰু আক্রমণকাৰী যুবকজনে 50 টকা বিচাৰিছিল দিবলৈ অমান্তি হোৱাৰ বাবে এই যুবকজনক ব্লেডৰে আক্রমণ কৰা হয় যতেছ গুৰুতৰভাৱে তেওঁ আঘাতপ্ৰাপ্ত হৈছে বৰ্তমান তেওঁ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে চিকিৎসা প্ৰদান কৰা হৈছে মাথু এটা 50 টকা এটা 50 টকাৰ বাবে হত্যাৰ অপচেষ্টা কৰা হৈছে আৰু এই ঘটনা সংঘটিত হৈছে বামুনি মৈদামত সংঘটিত হৈছে ইতিমধ্যে জানমাৰি আৰক্ষী ঘটনাস্থলত উপস্থিত হৈছে স্থানীয় যিসকল লোক আছে তেওঁলোকে ততাতৈয়াকে এগৰাকী যুৱকক চিকিৎসালয়ত ভৰ্তি কৰাইছে তেওঁ 50 টকা বিচাৰিছিল 50 টকা নিদিয়াৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে অজয় বৰ্মন আছে ফোন যোগে সংযোজিত হয় আমি এই মুহূৰ্তত অজয় হৈতে কথা পাতিম অজয় সমগ্র ঘটনাটো এটা 50 টকাৰ বাবে হৈছে গটিকে হে 50 টকাৰ বাবে সমগ্র ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে গটিকে এই দুয়োগৰাকী যুৱকৰ আমি প্ৰথমতে পৰিচয়টো জানিব বিচাৰিম আৰু লগতে সমগ্র ঘটনাটো কিমান সময়ত সংঘটিত হৈছিল সেই সন্দৰ্ভত আমি জানিব বিচাৰিম হয় নিশ্চয়কৈ পাপৰি আসলে জি দুজন যুৱকৰ কাজিয়াত লিপ্ত হৈছিল এই দুজন যুৱকৰ নাম এজন আচলতে নাম যিজনে আঘাতপ্ৰাপ্ত হৈছে তেওঁৰ নাম জিতু কলিতা আৰু আনহাতে যিজনে আঘাত কৰিছে অভিযুক্ত তেওঁৰ নাম জিতুমণি কলিতা আৰু দুয়োজনে আমি জানিব পৰা মতে যি বামুনী মৈদামত যি তেওঁলোকে যি মদৰ ঘাটি আছিল সেই মদৰ ঘাটি তেওঁলোকে মদ খাবলৈ গৈছিল আৰু পূৰ্বতে তেওঁলোকে নাই মদ খাব যায় কিন্তু আজি দুটাৰ মাজত 50 টকা এজনে আনজনক বিচাৰিছিল বুলি স্থানীয় লোকে আমাক জানিবলৈ দিছে আৰু সেই 50 টকাটোৰ পৰা তেওঁলোকৰ মাজত প্ৰথমতে তৰ্কাতৰ্কি হৈছিল সেই তৰ্কাতৰ্কি এটা সময়ত চূড়ান্ত মাৰপিটৰ ৰূপ লৈছিল আৰু হঠাতেই যি অভিযুক্ত জিতুমণি কলিতাই জিতুমণি কলিতাই এখন দোকানৰ পৰা এখন ব্লেড কিনি আনি সেই ব্লেডেৰে গলত আঘাত কৰিছিল জিতু কলিতাক আৰু জিতু কলিতাই লগে লগে আঘাতত তেওঁৰ ৰক্তক্ষৰণ হৈছিল আৰু স্থানীয় লোকে তেওঁক লগে লগে যি স্থানীয় বা বামুণী মৈদামৰ যি স্থান নাৰ্ছিং হোমত ভৰ্তি কৰাইছিল কিন্তু কেইটামান চিলাই পৰিছে কিন্তু তেওঁ সুস্থ বুলি জানিব পৰা হৈছে কিন্তু তাৎপৰ্যপূৰ্ণ কথা হয় আচলতে কোনফালে ধাৱমান হৈছে যুৱ সমাজ নিচাওক যে নিচাযুক্ত দ্ৰব্য সেৱন কৰিবৰ বাবে সেয়া যিয়ে নহওক আজি আপুনি যিটো কথা ক'লে যিটো ঘটনা সংঘটিত হ'ল সেয়া সুৰাপান কৰিবৰ বাবে তেওঁলোকে মদৰ ঘাটিত উপস্থিত হৈছিল ঠিক তেনেধৰণে ড্ৰাগছৰ বাবে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱাও আমি বাৰম্বাৰ দেখিবলৈ পাইছোঁ আমি বিভিন্ন ঠাইৰ বাতৰি সম্প্ৰচাৰ কৰিছোঁ গতিকে কোনফালে ধাৱমান হৈছে যুৱ সমাজ দুগৰাকী যুৱক তেওঁলোকে সদায় মদৰ ঘাটিত যায় আপুনি ইতিমধ্যে ক'লে আৰু আজি এটা 50 টকা দিব নোৱাৰাৰ বাবে জিতু কলিতাক আক্ৰমণ কৰিলে জিতুমণি কলিতাই দুয়োগৰাকী কিন্তু বন্ধুৱে আছিলে গতিকে কোনফালে গৈ আছে আৰু ইফালে নিচাযুক্ত দ্ৰব্য সৰবৰাহ বন্ধ কৰা হৈছে সজাগতা আৰম্ভ হৈছে কিন্তু এই বস্তুবোৰে আচলতে এখন সমাজক কোনো পধ্যে কামতে দিয়া নাই এইবোৰ হৈছে একো একোটা উদাহৰণ হয় নিশ্চয়কৈ পাপৰি যিহেতুকে বাৰম্বাৰ বাতৰি প্ৰচাৰ কৰা হৈছে যে মহানগৰীৰ ভিন্ন স্থানত মদ সুৰা এইবিলাকৰ মুকলি আড্ডা আছে বা সজাগতা আপুনি ইতিমধ্যে কৈছে সজাগতামূলক যি প্ৰশাসনৰ তৰফৰ পৰা সজাগতামূলক কামো কৰা হৈছে কিন্তু আৰক্ষী যি ব্যৱস্থা গ্ৰহণ কৰিবলৈ যে হয়তো আৰক্ষী সেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তাৰ কাৰণে মুক্তভাৱে যি সুৰা বিপণী আছে মুক্ত সুৰা বিপণীত তেওঁলোকে মদ খাইছিল একেলগে আৰু আজি নহয় তেওঁলোকে প্ৰায় সেই স্থানত মদ খাই বুলিও বুজি পাইছোঁ আচলতে প্ৰতিটো কথাতে প্ৰতিটো ঘটনাতে আমি চৰকাৰক দোষাৰোপ কৰোঁ প্ৰতিটো ঘটনাতে আমি আৰক্ষীক দোষাৰোপ কৰোঁ কিন্তু কেৱল আৰক্ষী বা চৰকাৰৰ ওপৰতে সকলো ন্যস্ত নহয় ন্যস্ত হৈ থাকে যে এগৰাকী যুৱক যিকোনো এগৰাকী যুৱক তেওঁলোক শিক্ষিত যুৱক গতিকে তেওঁলোকে যেতিয়া মদৰ ঘাটিত সেৱন কৰিবলৈ যায় তেওঁলোকে মদ খাবলৈ তালৈ গৈছে 50 টকা এটাৰ বিনিময়ত তেওঁলোকৰ আজি যিটো ঘটনা সংঘটিত হৈছে এই যুৱকজন তাত মৃত্যু হ'লহেঁতেন হয় এনে যিয়ে নহওক আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু এনেধৰণে মুকলি ফুৰাৰ ঘাটি আছে আৰু এয়া মহানগৰীতে আছে বিভিন্ন ঠাইৰ কথা আমি নগাঁৱৰ কথা বাৰম্বাৰ কৈ থাকোঁ বা অন্য ঠাইৰ কথা কওঁ কিন্তু গুৱাহাটী মহানগৰীতো ঘাটি আছে এনেধৰণৰ ঘাটিসমূহ আছে ভিতৰুৱা অঞ্চলসমূহত আছে বামুনী মৈদামত আছে চানমাৰীও বিভিন্ন ভিতৰুৱা অঞ্চলত আছে ঠিক তেনেধৰণে আমি যদি চাওঁ লালগণেশৰ ফালে আছে গতিকে এনেকুৱা ধৰণৰ ঘাটি আছে
যত এনে ধরনে এই সকল যুবক যুবতী আহে গটিকে তেওলোকে এনে ধরনে তাত খুরা সেবন করিবলে আহি মদর ঘাটি কাজিয়া করা ঘটনা পূর্বতে সংঘটিত হইছে আর আজি যেটো ঘটনা সংঘটিত হল তে দুর্ভাগ্যজনক এই যুবকজনের হয়তো আজি মৃত্যু হল হেতেন হয় কিন্তু সৌভাগ্যক্রমে তেও রক্ষা পড়িল মাথো এটা 50 টাকা আর খুরার ভাবে এই ঘটনা সংঘটিত হইছে আর ভাইস্য আছে আমি আগ্রহ লম ঘটনা সবিশেষ যেগুলি কণমানি যুবক কণমানি শিশু বুলিয়ে কব পারি কিশোর ইতিমধ্যে কৈছে যে কেনেকুৱা ঘটনাটো সংঘটিত হয়েছে তেওঁ হয়েছে প্রত্যক্ষদর্শী তেওঁ কব পারিছে যে কাস্টমার আহিছিল কাস্টমার হিসাবে আহিছিল তেওঁলোকৰ মাজত কাজিয়া লাগিছিল আর ব্লেড এখন পাই এটা এটাক আক্রমণ করলে যিয়ে নহওক আমি পুনৰ এবাৰ কৈছো এটা অতি চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে যে এগৰাকী যুবকক আন এগৰাকী যুবকে হত্যাৰ চেষ্টা কৰিছে এটা 50 টকাৰ বিনিময়ত এই 50 টকাটো কিন্তু কিহৰ বাবে বিচাৰিছিল খুড়া সেবন করবর বাবে বিচাৰিছিল কত বিচাৰিছিল মদৰ ঘাটিত বিচাৰিছিল এটা কথা হৈছে মুকলিভাৱে এনে ধৰণে খুড়া বিক্ৰী বিভিন্ন ঠাইত চলি আছে এয়া অন্য ঠাইত নহয় এয়া মহানগৰীৰ বামুনী মৈদামৰ ঘটনা য'ত মুকলিভাৱে খুড়া বিক্ৰী কৰা হৈ থাকে গতিকে সেইসমূহ ঘাটি থাকে আৰু সেই ঘাটিত এই যুৱচাম যায় আৰু য'ত এনে ধৰণৰ কিছু ঘটনা সংঘটিত হয় ইয়াৰ পূৰ্বেও আমি দেখুৱাইছিলোঁ জনাইছিলোঁ জালুকবাৰীতো এনেধৰণৰ বহু ঘটনা সংঘটিত হৈছে ড্ৰাগছ সেৱনকাৰীৰ মাজতো কাজিয়া হয় মাৰপিট হয় হত্যা হয় সকল ধরনের ঘটনা সংঘটিত হয় যার ফলত আমি পুনৰ কৈছো যে আরক্ষী বা প্রশাসনে ড্রাগস বিরোধী অভিযান চলাই আছে সুরা বিরোধী অভিযানের ক্ষেত্রতো আমি ইতিমধ্যে পূর্বতেও কৈছো যাতে নিচাযুক্ত দ্রব্য সরবরাহের ক্ষেত্রে বন্ধ করবর বাবেও চেষ্টা করে থাকা হয়েছে কিন্তু তার মাজতো এই ঘাটি সমূহ চলি আছে আর তাত এক কাস্টমার হয়ে যেগুলি প্রত্যক্ষদর্শী কিশোরে ইতিমধ্যে কৈছে যে তাত কাস্টমার হিসাবে গৈ তাত এয়া কাজিয়া করেছে এটা 50 টাকার বাবে আর সৌভাগ্যক্রমে এই যুবকজন রক্ষা পড়েছে তেওঁ মাথো কেটামান সিলাই পড়েছে বর্তমান তেওঁ সংকটমুক্ত বলে জানিব পৰা গৈছে।